জয় জগন্নাথ মই জ্যোতিবিদ চন্দ্ৰশেখৰ নায়ক মোৰ চানেল জ্যোতিষৰ জাতকস্তু স্বাগত কৰ পঢ়িছিল যে কেজমন্ত্ৰ মাধ্যমৰে আমি গ্ৰহ মানুহ সন্তুষ্ট কৰি পাৰিবা এবাৰ পঢ়িবা বন্ধুগণ যে গ্ৰহ মানে ৰত্ন ধাৰণ যে রত্ন ধারণ ইয়ে গোটে বহু ইম্পর্ট্যাট পার্টনা আমি দেখুছে অধিকাংশ লোক হাতরে বিভিন্ন প্রকার রত্ন ধারণ করে থাকে মুদি রে সে রত্ন ঠিকস হয়ে থাকে তো আমি জাঁয়বা যে প্রকৃত রত্ন ধারণ আমি কী করা আর কাহপাই করা ঠিক আছে তাহলে রত্ন ধারণ আমি কাহ কেউ গ্রহকা সেটা আগে আমি দেখা পড়ব বন্ধুক ଆପଣଙ୍କ ଜାତକ ଆପଣ ନିଜେ ଖୋଲନ୍ତୁ ଆଉ ଦେଖନ୍ତୁ ଆପଣଙ୍କର ଲଗ୍ନଟି କ'ଣ ସିଂହଲଗ୍ନ କି ମେଷଲଗ୍ନ କି ବୃଷ ଲଗ୍ନ ମୁଁ ଏଠି ଗୋଟେ ସିଂହଲଗ୍ନର ଉଦାହରଣ ନେଇଛି ମୁଁ ମେଷଠାରୁ ମୀନଲଗ୍ନ ପର୍ଯ୍ୟନ୍ତ ମୁଁ କାରକ ମାରକ ସମ ଗ୍ରହ ସବୁ କହିଦେଇଛି ବନ୍ଧୁଗଣ ଆପଣମାନେ ଯଦି ଆକୁ ନୂଆ ଦେଖୁଥିବେ ତାହେଲେ ଆପଣ ସେ କାରକ ମାରକ ସେ ଯେଉଁ ଚାପ୍ଟର ପଢ଼ାଉଥିଲି ଅଧ୍ୟାୟ ଏଗାର ଠାରୁ ବାଇଶ ପର୍ଯ୍ୟନ୍ତ ଲଗ୍ନ ସିରିଜ ଯେଉଁ ବାରଟି ଲଗ୍ନ ମୁଁ ପଢ଼ଉଥିଲି ତା ଦେହରେ ଆପଣ ଦେଖନ୍ତୁ କାରକ ମାରକ ମୁଁ ସବୁ ଲେଖିଦେଇଛି ଏ ଯେଉଁ ରତ୍ନ ଧାରଣ କରାଯାଏ ବନ୍ଧୁ କ'ଣ ସବୁଠାରୁ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଜିନିଷଟି ମନେ ରଖନ୍ତୁ ଯେଉଁ ରତ୍ନ ଧାରଣ କରାଯାଏ କେବଳ କାରକ ଗ୍ରହମାନଙ୍କ ପାଇଁ ରତ୍ନ ଧାରଣ କରାଯାଏ ମନେ ରଖନ୍ତୁ ବନ୍ଧୁଗଣ ବହୁତ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଜିନିଷ ଆପଣଙ୍କ ଜାତକରେ ଯେଉଁଗୁଡ଼ିକ କାରକ ଗ୍ରହ ତାଙ୍କରି ପାଇଁ ହିଁ ରତ୍ନ ଧାରଣ କେବଳ କରାଯାଏ ଆଉ ଏଇ ଯେଉଁ ଅକାରକ ଗ୍ରହ ବା ମାରକ ଗ୍ରହ ଅଛନ୍ତି ବନ୍ଧୁଗଣ ଆପଣ କେବେ ଭୁଲରେ ବି ଏଇମାନଙ୍କର ରତ୍ନ ଧାରଣ କରିବେ ନାହିଁ ଇଏ ସବୁଠାରୁ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଜିନିଷ ରତ୍ନ ଧାରଣ କରିବେ କାରକ ଗ୍ରହ ପାଇଁ ମାରକ ଗ୍ରହ ପାଇଁ ନାହିଁ ଆଚ୍ଛା ରତ୍ନଟି ଆମେ କାହିଁକି ଧାରଣ କରିବା ଉଦାହରଣ ମନେକର ଆମେ ଗୋଟେ ଉଦାହରଣ ନେବା ଯେ ମନେକର ବୁଧ ଆଉ ଶୁକ୍ର ଠିକ ଅଛି ବୁଧ ଆଉ ଶୁକ୍ର ଗୋଟାଏ ଜାଗାରେ ଯଦି ଥାଆନ୍ତି ଏ ବାରଟି ଘର ଭିତରୁ ଯେଉଁଠୁ ବି ଥାଆନ୍ତି ବୁଧ ଶୁକ୍ର ମିଶିକରି ତାକୁ ବନ୍ଧୁଗଣ କୁହାଯାଏ ଲକ୍ଷ୍ମୀ ନାରାୟଣ ରାଜଯୋଗ ମନେ ରଖନ୍ତୁ ମୁଁ ପଢ଼େଇବି ଲକ୍ଷ୍ମୀ ନାରାୟଣ ରାଜଯୋଗ ବିଷୟରେ ଗୋଟେ ସ୍ୱତନ୍ତ୍ର ଅଧ୍ୟାୟକୁ କରିବି କିନ୍ତୁ ବର୍ତ୍ତମାନ ଆପଣ ଖାଲି ଜାଣନ୍ତୁ ମନେକର ବୁଧ ଆଉ ଶୁକ୍ର ଇ ଦୁଇଟି ମିଶିକିରି ଇ ଜାତକରେ ଲକ୍ଷ୍ମୀ ନାରାୟଣ ରାଜଯୋଗ ସୃଷ୍ଟି କରିଛନ୍ତି ତାହେଲେ ଆମେ କ'ଣ କରିବା ନା ମନେକର ଏଇଠା ବୁଦ୍ଧଙ୍କର ଶୁକ୍ର ମନେକର ଅଛନ୍ତି ପନ୍ଦର ଡିଗ୍ରୀରେ ଶୁକ୍ର ହେଲେ ପନ୍ଦର ଡିଗ୍ରୀ ବୁଦ୍ଧ ମନେକର ଦୁଇ ଡିଗ୍ରୀରେ ଅଛନ୍ତି ଦେଖନ୍ତୁ ବନ୍ଧୁଗଣ ରାଜଯୋଗଟି ତ ସୃଷ୍ଟି ହେଉଛି কিন্তু সৃষ্টি হ'লে ক' হ'ব সেই কেতিয়ে ফলপ্ৰদ আপোন জাতকাই শুক্ৰ ঠিক অতি পোন্ধৰ ডিগ্ৰীৰে কিন্তু বুদ্ধ মাত্ৰ দুই ডিগ্ৰী অতি তুমি দুই ডিগ্ৰী থলে বন্ধুগণ ত'লে সেই হৈ পাৰিব নাই কাই শক্তি নাই শক্তি নথিবা বা মৃত অৱস্থাৰে অতি তুমি এই অৱস্থাৰে সেই সেই ফল দে কেমি আপোন জাতকাই বুদ্ধ গোটেই কাৰক গ্ৰহ কিন্তু ডিগ্ৰী ৱাইজ কম অতি কম থোৱা হেতু অৰ্থাৎ তাৰ শক্তি নাই তুমি আমি এই ৰত্নটি যদি আমি ধাৰণ কৰিব ত'লে বুদ্ধৰ তাৰ যি ক্ষমতা ফল দবাৰ যমতা বৃদ্ধি পাইব তুমি বন্ধু ক' ইপৰ্টান্ট জিনিছ টি ইয়াক দেখন্তু আচ্ছা আমি আগ গোটেই উদাহৰণ মনেক নবা মনেকৰ এটি মংগল অতি ଏଇ ଘରକୁ ନେଇଯିବା ମଙ୍ଗଳ ବୃହସ୍ପତି ବନ୍ଧୁଗଣ ମଙ୍ଗଳ ଆଉ ବୃହସ୍ପତି ଯଦି ଗୋଟିଏ ଘରେ ଥାଆନ୍ତି ତା କହନ୍ତି ପାରିଜାତ ଯୋଗ ପଢ଼େଇବି ପଛରେ ଯଦି ମଙ୍ଗଳ ମନେକର ଏଠି ଅଛନ୍ତି ଦେଖନ୍ତୁ ମଙ୍ଗଳ ଏ ଯେଉଁ ସିଂହଲଗ୍ନ ପାଇଁ ମଙ୍ଗଳ ହେଲେ କାରକ ଗ୍ରହ ବୃହସ୍ପତି ହେଲେ ବି କାରକ ଗ୍ରହ ତେଣୁ ଦୁଇ ଦୁଇ କାରକ ଗ୍ରହ ଭିତରୁ ମନେକର ବୃହସ୍ପତି ଅଛନ୍ତି ତେର ଡିଗ୍ରୀରେ মংগ অশ ডিগ্ৰী কিন্তু দুই ডিগ্ৰী কৰি দা মংগল দুই ডিগ্ৰীৰে ৰে তো বন্ধুকণ ই ৰাজজগত সৃষ্টি হ'ল নিশ্চিতভাৱে ফল দাবাই ৰেডি অতি কিন্তু বৃহস্পতি ৰেডি অতি তেৰ ডিগ্ৰী যুৱা অৱস্থাৰে অতি কিন্তু মংগল দুই ডিগ্ৰী থকা হেতু সেই ফল দাবা অযোগ্য অটতি তো তুমি আমি যেতিয়া যোগ্য কৰিবা ত'লে এই ৰত্নটি ধাৰণ কলে তৰ ৰ ধাৰণ কলে ত' নিশ্চিত ভাৱে সি তৰ ডিগ্ৰী বঢ়ি যাব আৰু বঢ়িলে সি আপোনালোক ফল নিশ্চিতভাৱে দেই পাৰিব ইয়ে গ'ল কাৰক গ্ৰহ কথা আচ্ছা মাৰক গ্ৰহ বা অকাৰক গ্ৰহপাই মই কৈছি ৰত্ন কোৰণ কৰা যায় নাই কাষকি কৰা যায় নাই বন্ধুগণ মই সেইটা কওঁ শুনো যে শনি আপোন জাতকাই মাৰক গ্ৰহ চন্দ্ৰ হেলে মাৰক গ্ৰহ মাৰক গ্ৰহৰ অৰ্থ হ'ল সেই সদা সৰ্বদা আপোন জ ক্ষতি পহঁচাইপাই ৰেডি হৈকি অন্ধুগণ ৰেডি হৈ লোকটি যি ক্ষতি কৰিব আছোঁ তাক যদি আমি আমি ৰত্ন ধাৰণ কৰকি বলবান কৰ্তৰ মানে যোন পৰছেণ্টেজ নিশ্চিতভাৱে বঢ়ি যাব তুমি বন্ধুগ মনেকৰ গোটেই লোক আপোন ঘৰক চী কৰিব আচিব ৰেডি হ'ব আপোন জাতি বা জা নাহি তাক যদি আপোনাৰ বন্ধুকটি যোগাইদে ত'লে সি কেতিয়াবা ক্ষতি কৰি দব আপোনাৰ সেইপাই বন্ধুগ মাৰক গ্ৰহপাই কোণি রত্ন আপন কেবে ধারণ করবে না মনে রাখত এই রত্ন কথা যে কুয়া কুয়াও এই রত্ন কেবল কারক গ্রহ গ্রহপায়ে ব্যবহার করা যায় ঠিক আছে বন্ধুক তাহলে আমি দেখবা এই গ্রহ মান এটি লিখিদি রত্নবি লিখিদি স্থান বলে কেউ আঙ্গুটি পিধিবে তাখিদি କେଉଁ ଧାତୁରେ ପିନ୍ଧିବେ ତାକୁ ବି ଲେଖିଦେଇଛି ବନ୍ଧୁଗଣ ଆହୁରି ଗୋଟିଏ କଥା ମନେ ରଖନ୍ତୁ ପୁରୁଷମାନେ ଦକ୍ଷିଣ ହସ୍ତରେ ପିନ୍ଧିବେ ଆଉ ମହିଳାମାନେ ବାମ ହସ୍ତରେ ପିନ୍ଧିବେ ତାହେଲେ ଦେଖିବା କ'ଣ କ'ଣ ପିନ୍ଧିବା ନା ରବି ଗ୍ରହ ରବି ଯଦି ଆପଣଙ୍କର ଡିଗ୍ରୀ ୱାଇଜ୍ କମ୍ ଅଛନ୍ତି ସେ କାରକ ଗ୍ରହ ଅଛନ୍ତି କିନ୍ତୁ ଡିଗ୍ରୀ ୱାଇଜ୍ କମ୍ ଅଛନ୍ତି ତାହେଲେ କ'ଣ କରିବା তাঁকম মাণিক্য ব্যবহার করবে যা আমি রবি বলে কু তাহলে কেউটি পিধবে না অনামিকা আঙ্গুটি অনামিকা আঙ্গুটির অর্থ বন্ধুগণ কা আঙুটি বা শেষ আঙুটির পাখটি যে আঙ্গুটি সেইটা কে অনামিকা আঙ্গুটি তাহলে তাকে আমি কেউ ধাতুরে পিঁধি সুনা বা পঞ্চধাতু আপনার সুার পিধিপারে নাহলে পঞ্চাতু পিপারে বন্ধুগণ তাপরে চন্দ্র চন্দ্র হলে মোতি তা কে কনিষ্ঠ আঙুটিতে পিঁধবে এই আঙুটি পিধিবে কনিষ্ঠ আঙুটি কেউ থেকে চাঁদি চাঁন্দি বনাই করে সেইটা মোতিটা সেট করি আপনার কনিষ্ঠ আঙ্গুটিরে পিঁধবে মঙ্গল মঙ্গল কণ না প্রবাল কোরাল সেটা কেউটি পনামিকা আঙ্গুটিরেই রবি যে আঙুটিতে পিঁধুলে এটি বি সেই আঙুঠি রবি যে ধাতুক সেই ধাতু সুনা ও পঞ্চ ধাতু বুধ বুধ হল পান্না বা এমরা কেউ আঙুটি পিধিবে কনিষ্ঠ দেখুন চন্দ্রক সাগে বুধ চন্দ্র যে আঙ্গুটিরে পিধা হচ্ছে বুধকুবি সেই আঙুটি পিঁধা যাব আর সেই স্মান ধাতু তা পেয়ে যা বৃহস্পতি যেটা পোখরাজ বা তা এলো সাফেয়ার বলে কে কেউ আঙ্গুটি এই আঙুটি পিধি তর্জনী কেউ ধাতুলে না সুনা ধাতুরে তাৰপৰা শুক্ৰ শুক্ৰ হ'ল অপল বা ডাইমণ্ড যোনৰা সেইটা ক' আঙুঠিৰে পিন্ধিব মধ্যম আগুঠিৰে পিন্ধিব মধি আঙুঠি আুৰে চন্দি ধাতুৰে পিন্ধিব শনি শনি নীলম বা ইন্দ্ৰ নীল পথৰ যা কমে সেইটা হ'ল ব্লু চাফেয়াৰ সেইটো মধ্যম আগুঠিৰে আমি পিন্ধিবা মধ্যম আঙুঠি আৰু পঞ্চ ধাতুৰে সেইটো তিয়াৰী হৈ থাকিব ৰাহু ৰাহু গোমেদ পিন্ধিবা আমি হেচো নাইট তা ক' আঙুঠিৰে পিন্ধিবা সেই মধ্যম আঙুঠিৰে পিন্ধিবা আৰু সেইটা পঞ্চ ধাতুৰে তিয়াৰী হৈ থাকিব কেতু সিহঁত লচুনীয়া বা কাটা বুলি তাক কোৱা যায় সেইটা সেই মধ্যম আঙুঠিৰে পিন্ধা আ পঞ্চ ধাতুৰে তিয়াৰী হৈ থাকে তো বন্ধুগণ আপোন মানে সবুঠাৰ ইম্পৰ্টান জিনিটি মনে ৰখু কাৰক গ্ৰহপাইত্ন পিন্ধা যায় ଅକାରକ ବା ମାରକ ଗ୍ରହ ପାଇଁ କେବେ ହେଲେ ରତ୍ନ ପିନ୍ଧିବେ ନାହିଁ ଆମର ଓଡ଼ିଶାରେ କି ମାନେ ଜ୍ୟୋତିର୍ବିଦ ମାନଙ୍କର ଅଭାବ ନାହିଁ ବହୁତ ଭଲ ଜ୍ୟୋତିଷ ଅଛନ୍ତି ତାଙ୍କ ପାଖକୁ ଆପଣ ଯିବେ ଭଲ ଜ୍ୟୋତିଷଙ୍କଠାରୁ ପରାମର୍ଶ କଲାପରେ ଯାଇ ରତ୍ନ ଧାରଣ କରିବେ ବନ୍ଧୁଗଣ ମନେ ରଖନ୍ତୁ ରତ୍ନ ଧାରଣଟି ଶରୀର ପାଇଁ ଯେତିକି ଉପକାରୀ ସେ ଯଦି ଠିକ୍ ଭାବରେ ନହେଇଥିବ ତାହେଲେ ସେଇଟା ବହୁତ କ୍ଷତିକାରକ ହେବ ଆପଣଙ୍କ ପାଇଁ ତେଣୁ ଉପଯୁକ୍ତ ଜ୍ୟୋତିର୍ବିଦୀଙ୍କ ପାଖକୁ ଯାଆନ୍ତୁ ତାଙ୍କ ପରାମର୍ଶ ଆପଣ ନେଇକରି ଏହି ରତ୍ନଟି ଧାରଣ କରନ୍ତୁ ৰত্ন ধাৰণৰ নিম বিষয়ে বতাইদেবে আপোনাৰ কেমি ৰত ধাৰণ কৰোঁ লেখিদে আছে বন্ধুগণ গোটেই কথা কৈদেউ মনেক ৰবিব আপোনাৰ যদি ৰত্ন ধাৰণ কৰিব ৰবিবাৰ দিন চন্দ্ৰ সোমবাৰ মংগল মঙলবাৰ বুদ্ধ বুধবাৰ বৃহস্পতি গুৰুবাৰ শুক্ৰুক্ৰ শনি ৰাহু কেতুৰানিবাৰ বন্ধুগণ এই বাৰৰে আপোনাৰ ৰন ধাৰণ কৰাৰণ কালে আপোন দেখিব যে সেই গ্ৰহটি আপোনাৰ কাৰক কি মাৰক আৰু যদি মাৰক গ্ৰহ হৈ থাকো কেন ধাৰণ কৰো কাৰকাই হ'লে ৰত্ন ধাৰণ কৰাৰক গ্ৰহপাই ক' কৰিব বিজমন্ত্ৰ কৰো মনে ৰখু বীজ মন্ত্ৰ কৰো আান কৰো মাৰক গ্ৰহপাই বীজ মন্ত্ৰ আক গ্ৰহপাই ৰত্ন ধাৰণ আীজ মন্ত্ৰ মনে রাখুন বন্ধুগণ এটা বহু ইম্পর্ট্যাট কথাটি মারক কেবে রত্ন পিধিবে না আর কারক কেবে দান করবে না কেন দান করবে আপনার যদি দান করবে তার অর্থ তাঁক পাওয়ারটা আহ কমেবাটা সে তো একটু পাওয়ার কম তাঁর অনেক দান করি আমি ফের আ পাওয়ার কমাছি তেমন আহ ক্ষতি হব তে কারক গ্রহকে কেবে দান করবে না মারক কেবে রত্ন ধারণ করবে না আর যদি এই কারক গ্রহপ্রাই আপনার রত্ন ধারণ করছেন তাহলে উপযুক্ত জ্যোতিষ পাখক যা যে সে বিষয়ে ভালো ধারণা তাঁকর অপন পরামর্শ নেলাপরে যাই রত্ন ধারণ করবে বন্ধুক হো এত রে ভাবু আপনার মানে ঠিক ভাবে বুঝিপারিথি বুঝিপারে মতো নিশ্চিত ভাবে খুশি লাগবে এত রহলে জয় জগন্নাথ